কন্টেক্ট গ্রুপ পিছত পুনৰ ভতি আহিছো আমাৰ এই নিজে এদিনৰ বিশেষ অনুষ্ঠানৰ মাজলৈ যোত আমি আড্ডা মাৰি আছো আজি পূজাৰ আড্ডা গতিকে বিভিন্ন খবৰ আমি আপোনাক দি যাম সমান্তৰালভাৱে যেতিয়া পূজাৰ বতৰ আসলেতে খবৰ নহয় পূজাৰ বতৰ আৰু বতৰা এআই যে আজি মহা ষষ্ঠী আৰু মহা ষষ্ঠী উপলক্ষে আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তত যথেষ্ট বিভিন্ন প্ৰান্তত ভিৰ হোৱা পৰিলক্ষিত হৈছে যেতিয়া বিগত দিনসমূহত আমি দেখুৱাই গৈছিলোঁ কেনেদৰে মিঠাই বিপণীত বা কাপোৰৰ বিপণীত গ্ৰাহকৰ ভিৰ আৰু বিশেষকৈ এবাৰ দেখিবলৈ পোৱা গৈছে যে পূৰ্বৰ যেনে ধৰণৰ জাকজমকতা সেয়া এবাৰ কিছু পৰিমাণে আচলতে সেয়া আধ্যাত্মিকতালৈ ৰূপান্তৰিত হৈছে কিন্তু আমি এইবাৰ যাবলৈ ওলাইছোঁ বৰাকৰ ফালে তাতো কেনেধৰণৰ পূজাৰ আয়োজন চলিছে যিহেতু নিউজত আমি আপোনালোকক দেখুৱাই যাওঁ কিন্তু আজি মহাষষ্ঠী উপলক্ষে সন্ধিয়াৰ ভাগত কেনে পৰিৱেশ আমি দেখুৱাম কৰিমগঞ্জৰ পৰিৱেশ আমাৰ সৈতে আছে গৰিশ নন্দী গৰিশ স্বাগতম জনাইছোঁ আপোনাক আৰু কেনেধৰণৰ পৰিৱেশ আজি কৰিমগঞ্জত মহাষষ্ঠী উপলক্ষে নিউজ এইটিনের গোটে পরিয়াল আর আপনার সকলকে স্বাগতম জানাইছো শারদীয় দুর্গা পূজালে শুভেচ্ছা জ্ঞাপন করছো আর এয়া করিমগঞ্জের এখন প্যান্ডেল এয়া কব গেলে এয়া বিগ বাজেটের প্যান্ডেল আর আজি মহাষষ্ঠমীর মহাষষ্ঠীর দিনে কিন্তু দেখা গৈছে যে নিয়াতে দেবী প্রতিমা আনা হয়েছে আর পূজার যে প্রস্তুতি চলোয়া হয়েছে এইখান বৃহৎ প্যান্ডেল আছে এই প্যান্ডেলের ভিতরে আমি যাবলৈ চেষ্টা করি আর দেখা গৈছে যে যেহেতু মহাষষ্ঠীর লোক আহি আছে কিছু লোকের ভিড় আমি দেখা পরিলক্ষিত হয়েছে আর যে প্যান্ডেল অতি আতধুনিয়া সজাই তোলা হয়েছে ইতিমধ্যে কিছু দর্শনার্থীও আহিব ধরেছে আমি দেখবলে পাইছো ইয়াতে যথেষ্ট সংখ্যক দর্শনার্থী আছে আর আমি প্রথমেই প্রতিমা দেখার রাইজ আমার দর্শকক দেখাবলে আমি চেষ্টা করি দুনিয়া অতি আতদুনিয়া ইয়াতে প্রতিমার সজাই তোলা হয়েছে আর ইয়াতে যে রাইজ আছে কিছু যে ভকতবৃন্দ পূজা চাবলে আহিছে আর যেহেতু আজি মহাষষ্ঠী প্রথমে কিছু যে ইমান একটা ভিড় হওয়া নাই কিন্তু আজি মহাষষ্ঠী যেহেতু দেবী আজি মর্তলৈ আহি প্রথমেই যে বিল্লগছত বেলগছত আজি তেওঁক স্থাপনা করা হয় আর ইয়াতে আমি দেখিবলৈ পাইছো যে বেলগছত পূজা চলি আছে যে পুরোহিতে বৈদিক মন্ত্র উচ্চারণে ইয়াতে পূজা করে আছে যে বিল্লষষ্ঠীর যে নিয়ম নীতি আছে নিয়ম নীতি এই সকল মানি তেওঁ পূজা করে আছে আর দেখা গৈছে যে ষষ্ঠীর দিনা যে নিয়ম পালন করব লাগে এয়া চলি আছে আমি ইয়াতে যে কমিটির কিছু সদস্য আছে আমি চেষ্টা করি কমিটির সদস্যর কথা পাতি আমার লগত আছে কমিটির যে সভাপতি নিশিকান্ত ভট্টাচার্য তেওঁৰ আমি কথা পাতিব চেষ্টা করি আপনার এই আয়োজন বৃহৎ আয়োজন যেহেতু করোনা পরিস্থিতির মাজত কিন্তু অলপ অসুবিধা হয়েছে অসুবিধার মাজত কিন্তু আপনাদের সুন্দর করে তুলিছে কেনেকে আয়োজন আর কি বাজেট আছে আপনার সুভাষ ধন্যবাদ সাংবাদিক বন্ধুকে সুভাষ চৌর শ্রীনগর সার্বজনীন দুর্গাপূজা কমিটি এবার সুবর্ণ জয়ন্তী বর্ষে চলছে সুবর্ণবর্ষের জয়ন্তী চলছে আমরা বাজেট বা আপনার প্রতিমা আমরা প্রতিমা মানে দর্শকদের কাছে আমরা প্রতিমাকে মাকে দর্শন করার জন্য আমরা প্রতিমার উপরে জোর দিয়েছি এবং আমরা জোর দিয়েছি গত বছর কোভিড প্রোটোকল ছিল তবুও বেশি কোভিড ছিল বলে আমরা কোনো প্রসাদ কাউকে দিতে পারিনি যেহেতু এবার সরকারে বহু নিয়ম বাঁধি দিচ্ছে কিমান কিনে আপনার কি ব্যবস্থা করছে কোভিড প্রোটোকল মেনটেন করার কোভিড প্রোটোকল সব কোভিড প্রোটোকল মানি লিছু কোভিড প্রোটোকলর মানি সোশিয়াল ডিস্টেন্স থাকিব স্যানিটাইজার করা হয়ে আছে এবং প্রসাদ যেটু দিব লাগে সেটু আপনার সোশিয়াল ডিস্টেন্স মেনটেন করি বুফে গরেশ আর করিমগঞ্জত বিশেষ এবার কি আকর্ষণ থাকিব পূজাত প্রসাদ বিতরণ হব হয় নিশ্চয়কৈ যেহেতু কোভিড পরিস্থিতির কারণে কিন্তু পূজা অলপ কিন্তু ম্লান আছে আর তার পাছতো কিন্তু কিছু দু এটা কিন্তু বিগ বাজেটের পূজা হয়ে আছে আর বিশেষ করে কিন্তু যে কোভিড প্রোটোকলের উপর আমি ধন্যবাদ জনাইছো করিমগঞ্জৰ এই পরিবেশ দেখুৱাইছে হয় গৌরীশ ধন্যবাদ জনাইছো আপোনালৈ আমি পুনৰ যাওঁ আপোনাৰ কাষলৈ আৰু এনেদৰে আচলতে
বরাক ব্রহ্মপুত্র দুই পারে কেনে ধরনের আসলে আয়োজন চলিছে মহাষষ্ঠীর সে আমি আপনার দেখায় যাম। আর যেহেতু আমি জানাইছো যে আপনার প্রতিটি দিনতে আমার এই বিশেষ আড্ডা চলি থাকিব, আমি পূজার খবর দিয়ে যাম, সমান্তরভাবে আমার অতিথি সকলের সঙ্গে আমি কথা পাতি যাম। আর আমি পুনের স্টুডিওলে আহিছো, আমি ডিজি আপনার কাছে আহিছো। হয়, যেহেতু আমি কথা পাতিছিলোঁ যে ব্যঞ্জন আপুনি বনাইছে মিঠাইৰ, গতিকে এবাৰ কেনে ধৰণৰ আসলতে ঘৰতে আমি বনাব পৰা এটা যদি মিঠাই এবাৰ আপুনি কয়। পোন প্ৰথমে মই সমুকে অকমান দুই লাইন কব খুজিছোঁ। মই মানে আজি 4-5 বছৰৰ পৰাহে মানে ৰন্ধনৰ লগত খুব ওতপ্ৰোতভাৱে জড়িত। হয়, প্ৰথমে তেনেকৈ গুৱাহাটীত দুই এটা কম্পিটিশ্যন কৰি কৰি পিছলৈ মানে এতিয়া কম্পিটিশ্যন নকৰোঁ, বিচাৰক হিচাপে যাওঁ। আৰু তেনেকৈ 4 বছৰ আগতে মই অনলাইন মাষ্টাৰ শ্বেফত তাতো জয়ী হৈ আহিছোঁ। আৰু আমাৰ অসমত আসাম গড টেলেণ্ট বুলি আছিলে, গোটেই নৰ্থ ইষ্টত মই উইনাৰ আছিলোঁ। আৰু শ্বেফ সঞ্জীৱ কাপুৰ, তেখেত মোৰ গুৰু, তেখেতে এটা কুকিং কম্পিটিশ্যন অৰ্গেনাইজ কৰিছিলে, তেখেত নিজে বিচাৰক হিচাপে আহিছিল গুৱাহাটীত, আৰু তাতে মই 2nd পজিশ্যন হোল্ডাৰ আছিলোঁ। তেনেকৈ অফলাইন অনলাইন বহুতখিনি এচিভমেণ্ট কৰিছোঁ, সকলোৰে আশীৰ্বাদন। আজি মই বিশেষকৈ গুৰুত্ব দিওঁ যাতে মোৰ ল'ৰা ছোৱালী বা মোৰ পৰিয়াল সকলো বৰ্গ হেলডি আৰু হাইজেনিক বস্তু খাব পাৰে। আৰু মেইন কথা আছে বজাৰলৈ যাতে দৌৰিব নালাগে, তেনেকুৱা হাতে পোৱা যিকোনো বস্তু সামগ্ৰীৰে মই কিবা এটা বনাব চেষ্টা কৰোঁ, সেইখিনিকে মই মন দি সেইখিনিয়ে আমি ঘৰত আচলতে কেনেদৰে চাফ চিকুণৰ মাজে খাব পাৰোঁ, যিটো বেমাৰ আজাৰ থাকে, বেমাৰ আজাৰ থাকে, যিকোনো বস্তু খাব বিচাৰে। আৰু যিহেতু ল'ৰা ছোৱালীবিলাকে জাংক ফুডৰ প্ৰতি বেছি আকৰ্ষিত হয়, তেওঁলোককনো কেনেকৈ তাৰ পৰা আঁতৰাই আনিব পাৰি। কিন্তু আজি মই নিমখীয়া একো বনোৱা নাই, মিঠাই দুটা বনাইছোঁ, একে মানে কম তেলত কম ঘিতে এটা বনাইছোঁ মই আমাৰ পিঠাগুড়িতে অ'টছ পাউডাৰ আৰু গুড় দি আৰু অকণমান মই এলমন্ড আৰু যি নাটছ আছিলে সেইখিনি দি এটা লাড্ডু বনাইছোঁ, যিখিনি বস্তু। আৰু ছেকেণ্ড মিঠাইটো মই বনাইছোঁ পালেং শাকৰ ৰসেনি, নাৰিকল আৰু ঘৰতে পনীৰ অলপ আছিলে, সেইখিনি মই অলপ এক চামুচ ঘিত লৰাচৰা কৰি যেতিয়া অকণমান ডাঠ হৈছে তাক মানে বৰফি আকাৰত মই ছেট কৰিছোঁ। নিশ্চয় কথা পাতি যাম, আমি এটা পোনপটীয়া সম্প্ৰচাৰলৈ যাম, এইবাৰ যিহেতু পূজাৰ খবৰ আমি জনাই যাম। গতিকে এই মুহূৰ্তত আমি গহপুৰলৈ যাবলৈ আছোঁ, পলাশ আছে আমাৰ সৈতে। পলাশ, আপোনাক স্বাগতম জনাইছোঁ। আৰু গহপুৰত কেনেধৰণৰ আয়োজন পূজাৰ? বৰ ব্যাপক আয়োজন চলিছে, আৰু যিহেতু আজি মহাষষ্ঠী আৰু মহাষষ্ঠীৰ দেৱী প্ৰতিষ্ঠিত কৰাৰ পাছতে এতিয়া ৰাইজ সমবেত হৈ আছে, উলহ মালহৰে দুৰ্গোৎসৱক তেওঁলোকে আদৰণি জনাইছে। আৰু বিশেষকৈ ক'ব লাগিব এবাৰ যিহেতু আৰ্থিকভাৱে সকলো জুৰুলা হৈ আছে, মনত তেওঁলোকৰ উৎসাহ যথেষ্ট আছে, কিন্তু যি বজাৰ সমাৰ বা পূজা বুলি ক'লে সকলোৱে বিচাৰে এসাঁজ নতুন কাপোৰ পিন্ধো বা এনেকুৱা সকলোৱে বিচাৰে, কিন্তু তেওঁলোকে এবাৰ সেইখিনি বজাৰ সমাৰ কৰিব পৰা নাই। কিন্তু যি আধ্যাত্মিকতাৰ ভাৱেৰে গহপুৰৰ লোকসকল ওলাই আহিছে সেয়াই নিশ্চয় প্ৰশংসনীয় বুলি ক'ব লাগিব। আৰু গহপুৰত ৰশ্মিতা এবাৰ ক'ব লাগিব কোনো বিশেষ ধৰণৰ জাক জমকতা নাই, প্ৰতিখন পূজা মণ্ডপ কিন্তু সাধাৰণভাৱে নিৰ্মাণ কৰি উলিয়াইছে, বিশেষকৈ যি মাংগলিক কাৰ্য তাৰ ওপৰতে গহপুৰীয়া ৰাইজে এবাৰ বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিছে। মই উপস্থিত আছোঁ গহপুৰৰ বালিজান পূজা মণ্ডপত, যথেষ্টখিনি ৰাইজ আছে আৰু যিহেতু সন্ধিয়া 6 বজাৰ লগে লগে তেওঁলোকে যি দেৱী প্ৰতিমা পাতত তুলিলে আৰু আমি তেওঁলোকৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম। দাদা এগৰাকী আছে, কওকচোন, যিহেতু এবাৰ জাক জমকতাৰ বিপৰীতে আপোনালোকে আধ্যাত্মিকতাৰ ওপৰত গুৰুত্ব দিছে, পূজা কি ক'ব? কাৰণ চৰকাৰৰ যি কোভিড সংক্ৰমণৰ কাৰণে চৰকাৰে যি আইন আমাক বান্ধি দিছিলে সেই আইনমতে আমি পূজাভাগ আমি থুলমূলকৈ পাতিবলৈ আমি আৰম্ভ কৰিছোঁ। ইয়াত দোকান বজাৰ নাই আৰু আমাক কোভিড টেষ্টৰ কাৰণে আমাক যিটো আইন বান্ধিছিলে সেই কোভিড টেষ্টখিনি কৰি আমি চৰকাৰৰ নীতি নিয়ম পালি আমি এই পূজাভাগ থুলমূলকৈহে আৰম্ভ কৰিছোঁ। হয়, থুলমূলকৈ কৰিছে আৰু আছে, যিহেতু মনত সকলোৰে উৎসাহ আছে, আনন্দ আছে, কিন্তু আৰ্থিকভাৱে সকলো জুৰুলা, তাৰ মাজত কেনেদৰে উদযাপন কৰিছে? জয় জয়তে আমাৰ সৰু সমূহ অসমবাসীলৈ আপোনাৰ শাৰদীয় দুৰ্গোৎসৱৰ মই শুভকামনা জনা যাচিলোঁ। আৰু এই চেগতে আমাৰ বালিজানবাসী পূজা মণ্ডপত আমাৰ অনুষ্ঠপীয়াকৈ সকলো ৰাজ্য চৰকাৰে বান্ধি দিয়া যি কোভিড বিধি এই বিধি আমি পালন কৰি পেলাই আমাৰ অনুষ্ঠপীয়াকৈ পূজাভাগ আয়োজন কৰিছোঁ আৰু সম্পূৰ্ণ বৈদিক নীতি নিয়ম আমি ইয়াত পালন কৰা হ'ব। ইয়াত কোনো আপোনাৰ অন্যান্য জাক জমকতা ইয়াত কোনো পালন কৰা নহ'ব। গতিকে আমাৰ তেনেকৈয়ে আপোনাৰ এইবাৰ সমূহ শাৰদীয় দুৰ্গোৎসৱ পালন কৰিম বুলি আমি আয়োজক কমিটিয়ে মনতে স্থিৰ কৰিছোঁ।
নিশ্চয়কৈ রশ্মিতা, আসলে গহপুর মহকুমার প্রতিখন পূজা মণ্ডপে জাক জমকতা এবার পরিহার করেছে সকল পলাক। ধন্যবাদ জানাইছো আপনার গহপুর পরিবেশ দেখালে আর জাক জমকতার বিপরীতে এবার আধ্যাত্মিকতাক প্রাধান্য দিছে গহপুর পূজা সমিতি সমূহে। আমি এনেদরে বিভিন্ন প্রান্তর পূজার পরিবেশ আপনার দেখা যাম, কিন্তু তার পূর্বে সময় হয়েছে পূজার আটাত আন এটি বিরতি। মই ব্যবহার করো আটাইতক সবল আর সতেজ সিমেন্ট সূর্যা সিমেন্ট। সূর্যা সিমেন্ট, অটুট ঘর অটুট অসম। বিরতির পিছত পুনৰ স্বাগতম জানাইছো পূজার আড্ডার মাজলৈ আৰু বিভিন্ন প্ৰান্তৰ পূজাৰ পৰিবেশ আমি দেখুৱাই যাম। সমান্তৰালভাৱে আমাৰ সৈতে উপস্থিত থকা অতিথিসকলৰ সৈতেও আমি কথা পাতি যাম। মই জয়শ্রী আপোনাৰ কাষলৈ আহিছোঁ। যিহেতু এবাৰ দেৱীৰ আগমন বা গমন দুটাই আচলতে শুভ নহয় বুলি আচলতে যি পঞ্জিকামতে সেয়া উল্লেখ কৰা আছে, গতিকে পূজাৰ দিনকেইটাত আমি দেৱীক সন্তুষ্ট কৰিবলৈ কেনেধৰণৰ, যিহেতু আপুনি ড্ৰেছৰ লগত ৰিলেটেড ডিজাইনাৰ, গতিকে কি কেনেধৰণৰ সাজে আমি যাব পাৰোঁ এবাৰ ওলাই? এবাৰ যিহেতু দেৱী অহাটো বেয়া, ঘোঁৰাত আহিছে আৰু যাওঁতে দোলাত আহিছে, দুইটাই বেয়া। সেইকাৰণে আমি আৰু বেয়াটো চলিয়ে আছে যিহেতু কৰোণা হৈয়ে আছে, সেইকাৰণে আমি দেৱীক সন্তুষ্ট কৰিবৰ কাৰণে বগাটোৱে বেছিকৈ পিন্ধাটো শুভ্ৰ বুলি কোৱা হয়। সেই বগাটো বিভিন্ন ধৰণৰ আপুনি ডিজাইন কৰি পিন্ধিব পাৰে, তাত ধৰক অলপ মিক্স থাকা তেনেকৈ ৰাতিপুৱা মণ্ডপত পিন্ধি যাব পাৰি শৰাই দিব যাওঁতে, আৰু ইভিনিং আমি যেতিয়া পূজা মণ্ডপত ওলাওঁ তাততো অলপ কালাৰফুল পিন্ধাই যায় তেনেকৈ আৰু। ঠিকে, আৰু আচলতে যেতিয়া আমি বগা কিবা পিন্ধো তেতিয়া আচলতে মনটো পবিত্ৰ হয়, ভাল লাগে। আৰু মন্দিৰ যেতিয়া আমি সচৰাচৰ যাওঁ মন্দিৰলৈ তেতিয়া আমি বগা ড্ৰেছে পিন্ধো, বগাত ৰঙা পিন্ধিব পাৰে, ৰঙা অলপ মিক্স থাকা আৰু তেনেকে মিলাইলেও পিন্ধিলেও কনট্ৰাষ্ট কৰি পিন্ধিব পাৰে। মেইনলি বগাটো ৰাতিপুৱা পিন্ধিলে ভাল লাগে, যিহেতু দেৱীক আমি অৰ্চনা কৰিব যাওঁ এইখিনি সময়ত, আৰু ইভিনিংটো আমি জাষ্ট পূজা চাবহে যোৱা হয়। ঠিকে, সেইটোৱে। জনিকাৰ কাষলৈ আহিছো। জনিকা নতুনকৈ মাতৃ হৈছে, অভিনন্দন জনাইছো, শুভেচ্ছা জনাইছো তাৰ বাবে। আৰু কেনেকুৱা এক্সপিৰিয়েঞ্চ হৈছে এতিয়া মাতৃ হৈ পূজাত, কেনেকুৱা চিডিল থাকিব এতিয়া? হেৰি, তাকে তাইটোত লগত থাকি আৰু তাইৰ নামটো মই দেৱীৰ হেৰি নামতে থৈছোঁ, আদিয়া থৈছোঁ। আচ্ছা, আদিয়া মানে দেৱীৰ শক্তি, আৰু আমি সকলোৱে জানো যে দুৰ্গা মা আমাৰ নাৰী শক্তি, মানে শক্তিৰ প্ৰতীক হয় আদি শক্তি। আৰু সেয়ে আৰু মই কৈছোঁ মই বহুত বিশ্বাস কৰোঁ, আৰু তেতিয়াই মই ভাবিছিলোঁ যে নাই, মই দুৰ্গাৰ নামতে যদি অইন কিবা নাম আছে, আদিয়া মানে নামটো পালোঁ তেতিয়া সেইটো থৈ দিলোঁ। তাৰপিছত এতিয়া পূজা বুলিলে আৰু আগৰ নিচিনা আৰু একদম পুৰা ঘূৰি ফুৰি বজাৰ কৰা নহয়, কাৰণ যিহেতু এতিয়া কৰোণা চলি আছে, চবতে যাবলৈতো ভয়ো লাগে যিহেতু ঘৰত ছেফটি হেৰি মেজাৰ্ছ আহি যায়। তাৰপিছত কিন্তু মই তেনেও মই যিহেতু কলিয়াবৰৰ ছোৱালী, মই কলিয়াবৰত যাম। আৰু মানে কালিকা পুৰাণত মানে মেনশ্যন আছে যে মানে অসমত তিনিটা কামাখ্যা মন্দিৰ আছে বুলি। আমিতো জানোৱে গুৱাহাটী কামাখ্যা মানে চলি আছে, তাৰ লগতে আমাৰ কলিয়াবৰটো প্ৰমত্ত সিংহৰ দিনতে স্থাপন কৰা কামাখ্যা দুৰ্গা মন্দিৰ আছে, বহুত জয়াল হয়। তাতে যাম যিহেতু মোৰ ঘৰৰ ওচৰত শিলঘাটত আছে, আৰু তাতে ধৰক অষ্টমীৰ দিনা শৰাই দিয়া যায়, অষ্টমীৰ দিনা মই হালধীয়া পিন্ধি যাওঁ, যেনেকে বাইদেউ ক'লে বগা পিন্ধি গ'লে ভাল লাগে, আৰু নৱমীৰ দিনা মই ৰঙা পিন্ধো, আৰু দশমীৰ দিনাটো আৰু ভাষণত গ'লে আৰু ক'বই নালাগে, তেনেকে মই তাতে যাম। তাতে আমাৰ এতিয়াও মানে পুৰণা হেৰি কিছুমান চলি আছে, যেনেকে বলি বিধান সেইটো মানে সেইটো আধ্যাত্মিক পৰিৱেশ এটা এবাৰ ল'ব তেনেকে আৰু চলি যাব। আৰু মই কথা পাতি যাম ত্ৰিশাগ্নিয়ে যিহেতু আছে মাইক্ৰফোন লৈ, আৰু এটি গান যদি নুশুনো পূজাৰ বতৰত আমি গীতটি শুনিম, কিন্তু এটি বিৰতিৰ সময় হৈছে, গতিকে আমি বিৰতি লৈ লওঁ, বিৰতিৰ পিছত আমি গান শুনিম। আৰু মিঠাই আচলতে আপোনালোকে ঘৰত কেনেকৈ বনাব পাৰিব সেয়া ডিজিপাই জনাব, কিন্তু তাৰ আগতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্যা চিমেণ্ট। সূৰ্যা চিমেণ্ট, অটুট ঘৰ অটুট অসম।